ঐ কথা না পারিবি লিখি থাক ভালরে তই জানাখিনি তই ফাৰ্ষ্ট লিখি ল'বি তাৰপিছত টু পেজটো মোক দিবি মানে আদলা বাদলা কৰিম হা মানে তেতিয়া আমাৰ বেছি নম্বৰ আহিব গম পাইছ নাই হা টপাইকেইটা আমি পিছ পেলাব লাগিব তই জানাখিনি ইণ্ডাষ্ট্ৰি পঢ়ি আহিছ নাই তই আহিছ অঁ মই পঢ়ি আহিছোঁ মই জানাখিনি লিখিম তাৰ তই জানাখিনি তই লিখ দিবি কিন্তু দেই পাহৰি নাযাবি অঁ ভালদৰে লিখ ভালদৰে লিখ ব্যস্ত লাগ ব্যস্ত লাগ দেই পৰীক্ষা হৈ থকা সময়ত ঐ ঐ ঐ তই থিয়েটাৰ বিটো পাইছনে অঁ পাইছ পাইছ লিখা হৈছে নাই লিখি আছো অলপমান আছে অলপমান আছে জলদি লিখ জলদি লিখে পেজটো দিবি হা মই লিখি হ'লে মইতো দিম বহুখিনি মোক দি দিবি তই কিবা পাৰ নাই নেকি তই নাই মোৰ হৈ আছে কেইটা পাইছ তই দুই নম্বৰটো হ'লে নাই তোৰ দুই নম্বৰ মই দুই নম্বৰ কেইটা পাইছোঁ মই দুই নম্বৰ কেইটা তোক দিম ঠিক আছে জলদি জলদি লিখ জলদি লিখ এই মোৰ টাইম নাই স্পেলি স্পেলি এ ফিউ মোমেণ্টছ লেটাৰ ছাৰ কথা নাপাতিবি দেই ভালদৰে লিখি থাক একদম কথা নাপাতিবি ধুনীয়াকৈ লিখি থাক শুনচোন ৱাৰ্ণিং মই আগতে দিবি হা নহ'লে ছাৰ আহিব পাৰে ঘপককৈ বহি চেক কৰে যদি হে প্ৰভু আজি যেন পৰীক্ষাটো ভাল হয় ভালদৰে যেন লিখিব পাৰোঁ হে প্ৰভু কৃষ্ণ প্ৰভু কৃষ্ণ হে প্ৰভু আজি যেন ভাল চাই ল'ৰা এটা আহি ওচৰত বহে মোক যেন একো অশান্তি নহয় প্ৰভু হে প্ৰভু কৃষ্ণ 5 minutes later দেখুৱা মই খাই দিছোঁ তুমি হাঁহি অকণ
লিখি যাম তই যদি লিখিব পাৰ লিখিবি মই ৰখিব নোৱাৰো আৰে হ'ব দিয়া কি নোৱাৰো লাগি থাকে হ'ব দিয়া আমাৰ মেলি দিবা মই লিখি যাম হ'ব দিয়া তই তই লিখি দে হ'ব দিয়া কিছু সময় পিছত ওরা ফোর বি টু দেখুয়াছোন এপা ফোর বি টু এপা দেখ রবা এক পাঁচ নম্বর সাত পাঁচ নম্বর সি টু দেখ পাঁচ নম্বর সি টু দেখুয়াছ দেখা নাই রা কইব না জানো নি কি ঠিক ভালদরে লিখি ল একেবারে লিখি ল এইখিনিও এইটু লিখি ল হ'ব দে হ'ব দে কিছু সময় পিছত এই ৰবা নাই পেজটো কিয় উল্টাই দিলে এই ভাই মই কি লিখিব নালাগে নি প্লিজ আকৌ উল্টাই দিয়া না এই পেজটো মই লিখি আছোঁ দিয়াচোন এই প্ৰভু কাৰ পাল্লা পৰিলোঁ আজি কি কাহিনী মোৰ ওচৰত এইটো চাল কি পালোঁ মোৰ ভাগ্যত তই সদায় এইটো দুই দেৰি কৰি থাকিবি তোৰ কথা হ'ল নেকি তোক সদায় কি এক্সকিউজ কৰিম নেকি হয় বহি দে বহি দে নাই বহি দে বহিটো বহি নলম কিন্তু মই এ ফিউ মিনিটছ লেটাৰ অসমৰ মুখ্যমন্ত্ৰী কোন হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা ন কথা কেনে সঁচাকে এক মিনিট পঁয়ত্ৰিশ ছেকেণ্ড পিছত ভাৰতৰ প্ৰধানমন্ত্ৰী ন এইটো ওৱান নম্বৰ চি নম্বৰ কোৱেশ্যনটো ন ওৱান চি বেটা তোক মই এনেও ভুলকৈ শিকাম তই যে মোক সুধিছ ইমান সাহস কৰি ওৱান চিটো হৈছে আঙুলতা ডেকা পাইছা নে গোটেইকেইটা পাইছা ন ভালদৰে লিখা এনে মজা ভুলকৈ শিকালো নহয় এবাৰ তোতকৈ এক্সামত এক নম্বৰ হ'লেও বেছিকৈ পামেই I have you now.